স্বাগতম গাইজ, আজি আমি কথা পাতিম আপেল গছৰ ওপৰত। আপোনালোকে যোনটো বস্তু সৰুৰ পৰা খাই আছে সেইটো বস্তু কিজানি গছ আপোনালোকে দেখা নাই, সেয়া আছে আপেল আৰু আপেল গছ লাগে লাগে। এয়া আছে আপেল গছ, আপোনালোকে চাই লওক, থোপা থোপিকৈ লাগি আছে আপেল, ঘন ঘনকৈ লাগি আছে। এয়া আছে আপেল, এয়া ডালত লাগি আছে, কিছুমান পকিছে কিছুমান নাই পকা। এয়া চাই লওক আপেল গছ, আপোনালোকে যোনটো বস্তু খাই আছে কিন্তু আপেল গছটো কিজানি দেখা নাই আৰু পাতটো কিজানি চিনি পোৱা নাই, কেনেকুৱা হ'ব পাৰে আৰু কিজানি ভাবিছে। আজি চাই লওক, এয়া এয়া আপেল আৰু লাগি থকা আপেল গছ। এয়া চাওক, এটা চিঙি আনি খাইছোঁ। এয়া আছে ৰিয়েল আপেল, যোনটো গছৰ পৰা ডাইৰেক্ট চিঙি অনা আপেল, ডাইৰেক্ট এনেকৈ চিঙি আনি খাব পাৰে। এইটো কাশ্মীৰী আপেল হয়। এই চাই লওক আপেল, এয়া আছে আপেল গছ। গছবোৰ ইমান ডাঙৰ নহয়, গছবোৰ মিডিয়াম চাইজৰ হয়। থোপা থোপিকৈ লাগি আছে, ইয়াৰ ৰঙা ৰঙা কিছুমান পকিছে, কিছুমান অলপ কেঁচা আছে। এয়া দেখিছেনে গছ, এই গছবোৰ ইমান ডাঙৰ নহয়, মিডিয়াম চাইজৰ হয়। আমাৰ ধৰি লওক মধুৰী গছৰ নিচিনা অসমত চাৰিওফালে লাগি আছে। এইটো বিশেষকৈ জুলাই মাহত এনেকৈ পকা পকিকৈ পোৱা যাব। দেখিছে চাৰিওফালে গছ, বেছি ডাঙৰ নহয়, মিডিয়াম চাইজৰ গছ। কিছুমান ডাঙৰ গছো আছে, কিছুমান সৰু গছো আছে। অ'কে, ধন্যবাদ।